at first sight you'll definitely fall in love with this bike. A 334cc single cylinder DOHC engine hoy. So এই বাইকখন আপোনালোকে পাই যাব fully digital instrument console. Goes quite fast. নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল অসমীয়া হিলছ। চ' আজি মই আছোঁ গীতা মন্দিৰৰ ওচৰত এণ্ড আজি মোৰ লগত আছে য়েজদিৰ ৰোডষ্টাৰ। আপোনালোকে যদি মোৰ লাষ্ট ভিডিঅ'টো দেখিছে তাত মই য়েজদি শ্ব'ৰুমটো আপোনালোকে দেখুৱাইছিলোঁ এণ্ড গোটেইকেইখন বাইকৰ ওপৰি ৱাকৰাউণ্ড দিছিলোঁ এণ্ড তাত মই কৈছিলোঁ যে মই য়েজদিৰ ৰোডষ্টাৰখন এটা ডিটেইল ৰিভিউ আপোনালোকক দেখুৱাম। চ' আজি মই লৈ আহিছোঁ এই য়েজদিৰ মজাৰ ৰোডষ্টাৰ ক্ৰুজাৰ মটৰচাইকেলখন আৰু আজি এই মটৰচাইকেলৰ বিষয়ে গোটেইখিনি কথা আপোনালোকক কম, চলাবলৈ কেনেকুৱা, ইয়াৰ ফিচাৰ্ছ কি কি দিছে, ডিজাইন ৱাইজ কেনেকুৱা হয় বাইকখন আৰু কমফৰ্ট কিমান আছে এই বাইকখনত। চ' লেটছ গেট ষ্টাৰ্টেড উইথ দ্য ভিডিঅ'। চ' ফাৰ্ষ্ট অফ অল লুক ৱাইজ যদি মই কওঁ, ফাৰ্ষ্ট লুকত আপোনালোকে গম পাব যে এই বাইকখন দেখিবলৈ অলমষ্ট চিমিলাৰ টু দি হাৰ্লি ডেভিডছন ষ্ট্ৰীট 750 এণ্ড এট ফাৰ্ষ্ট চাইড ইউল ডেফিনেটলি ফল ইন লাভ উইথ দিছ বাইক। চ' এট ফ্ৰণ্ট ইয়াত আপোনালোকে পাই যাব ৰাউণ্ড হেডলেম্প, বাট দি হেডলেম্প ইজ অফ LED, ইয়াত হেল'জেন হেডলেম্প দিয়া হোৱা নাই, বাট এই ইণ্ডিকেটৰকেইটা আপোনালোকে ইয়াত পাই যাব হেল'জেন। যদি আপোনালোকে স্ক্ৰেমলাৰ বা এডভেঞ্চাৰ তাত LED ইণ্ডিকেটৰ দিয়া আছে। চ' তাৰ লগত আপোনালোকে পাই যাব ইয়াতে ফ'ৰ গেটাৰ্ছ, যিটোৱে সেই ক্ৰুজাৰ লুকটো বা ক্লাছিক লুকটোক অলপ এনহেঞ্চ কৰে, আৰু লগত পাই যাব আপোনালোকে মেটেলত ফ্ৰণ্ট ফেণ্ডাৰ। চ' এই যিটো ফ্ৰণ্ট টায়াৰ আছে ডেট ইজ অফ দি 18 ইঞ্চ এলয় হয়, গতিকে ইয়াত আপোনালোকে টিউবলেছ টায়াৰ পাই যাব এণ্ড দিছ ব্ৰেক ইজ অফ 320 mm হুইচ ইজ আই থিংক লাৰ্জেষ্ট ইন দিছ ছেগমেণ্ট। চ' এইটো 100 ছেকশ্যনৰ টায়াৰ হয় এণ্ড 18 ইঞ্চৰ এটা টায়াৰ চাইজ হয়। চ' ফ্ৰণ্টৰ বাইকখন দেখিবলৈ যথেষ্ট শ্লিম লাগে এণ্ড ইফ ইউ কেন ৰিকল এই যিটো ছেগমেণ্ট আছে, এই যিখিনি ডিজাইন পৰ্চন আছে, ডেট ৰিমাইণ্ডছ মি অফ দি UM ৰেনেগেড। যদি আপোনালোকে সেই বাইকখন মনত পেলাব পাৰিছে, UM ৰেনেগেডৰ এই লুকটো আছিলে এণ্ড ইট ডেফিনেটলি গিভছ এণ্ড এডিশ্যনেল মাস্কুলাৰ লুক টু দিছ ক্ৰুজাৰ বাইক। চ' তাৰ লগত আপোনালোকে পাই যাব দিছ ওৱান এখন সৰু উইণ্ডস্ক্ৰীণ। Now if I talk about the engine portion, so a complete blackout theme dise to give a retro and a modern touch at the same time, but jaga apnaka command chrome finish pai jabo. And if I talk about the engine now, this is the 334cc single cylinder DOHC engine hoy, liquid cool hoy. Apnaka dekhibo this is the radiator, so eta liquid cool engine hoy, 5-speed transmission and etu same engine hoy jitu Javar Paracord ase. So Paracord pra ekata engine Yezdi yat dise and this engine produces around 29.7 bhp of power and 29.2 Newton meter of torque. So torque and power figure কথা যদি মই কওঁ, this is the highest torque and power figure in this segment, যে এই বাইকখনক ৰাস্তাত চলাবলৈ যথেষ্ট বঢ়িয়া কৰি দিলে and you will definitely feel powerful while riding this bike. Now if I talk about the rear portion, so rear tire size is 130 section hoy and this is the 17 inch wheel aru yara apnaloke pai jabo 240 mm or disc brake and normal apnaloke pai jabo dual shock absorbers. Now since it is a Java, so we all know Java or Yezdi for is dual silencer. So here apnaloke pai jabo duta koi silencer, eta efale and eta efale. Tar logot apnaloke rear pai jabo khub dhuniya round shapot dia LED tail lamp, tar logot apnaloke pai jabo halogen turn indicator and look at this thing. এইটো হ'ল তেওঁলোকৰ এটা পাৰ্চিয়ান এটা চিম্বল হয়, দেখিবলৈ খুব বঢ়িয়া এটা সিহঁতৰ এটা ৰিলিজিয়াছ এটা গডৰ চিম্বল হয়, যিটো ইয়াত তেওঁলোকে প্লেচ কৰিছে। নাও ইফ আই টক এবাউট দি চিটছ, চ' দ্য চিট ইজ কুৱাইট ৱাইড এণ্ড ইট ইজ কমফৰ্টেবল। মই চলাওঁতে গম পাইছোঁ আই কেন ফিল ডেট চিট ইজ লিটিল বিট অন দি ছফ্টৱেৰ ছাইড, যিয়ে লং ৰাইড কৰোঁতে আপোনালোকক এটা কমফৰ্টেবল জাৰ্ণি দিব এণ্ড দিছ ওৱান ফৰ দি পিলিয়ন। চ' আই অলছ' হেভ এ পিলিয়ন উইথ মি টুডে, চ' এজ পাৰ হিম হি অলছ' ৱাজ feeling comfortable only. So overall this is all about the aesthetics of the bike. The bike looks quite nice and here apnaloke pai jabo Yezdi motorcycle tribe jitu telokor symbol and this is the Yezdi logo. So overall paint scheme is good only and here apnaloke jitu switch asa sabi that is placed here as normal jitu cruiser blokot thake, but I think etu ওপৰত দিয়াহেঁতেন বেছি ভাল হৈছিলে, বিকজ আজিকালি মেক্সিমাম ইভেন ৰয়েল এনফিল্ডৰ ক্লাছিক 350ও ইয়াৰ যিটো চাবি প্লেচমেণ্ট আছে সেইটো ইয়াত কৰিছে। চ' ডেট উড হেভ বিন লিটিল বিট ইজিয়াৰ। নাও ইফ আই শ্ব' ইউ দি ইনষ্ট্ৰুমেণ্ট কনচোল,
So এই বাইকখন আপোনালোকে পাই যাব ফুল্লি ডিজিটেল ইনষ্ট্ৰুমেণ্ট কনচোল, বাট ইয়াক ৰাউণ্ড ৰখা হৈছে টু গিভ দেট ক্লাছিক ৰেট্ৰ' লুক এণ্ড ইয়াত অকণমান ক্ৰোম এডিশ্যন কৰি দিছে। চ' ইয়াত আপোনালোকে পাই যাব স্পীডোমিটাৰ, দেন ইয়াত আপোনালোকে পাই যাব দুটাকৈ ট্ৰিপ মিটাৰ, ইফ আই কেন শ্ব' ইউ অডোমিটাৰ, দেন ট্ৰিপ 1 ট্ৰিপ B। So এই তিনিটা আপোনালোকে দুটা ট্ৰিপ মিটাৰ, এটা অডোমিটাৰ পাই যাব। দিছ ওৱান ইজ দি গিয়াৰ পজিশ্যন ইণ্ডিকেটৰ, দিছ ওৱান ইজ দি টাইম, দিছ ওৱান ইজ ফৰ দি ফিউল। ইয়াত আপোনালোকে পাই যাব চাইড ষ্টেণ্ড ইণ্ডিকেটৰ। নাও ইফ আই টক এবাউট দি চিটিং পজিশ্যন, though this is a cruiser kind of bike, they have placed it in the cruiser segment opposite to the Meteor 350 or the classic 350, but if I talk about the seating position, the foot pegs are a bit rear set. Normally cruiser bike of foot peg enko manot thake, but this one is on the rear side, so rear side foot peg hoy that gives an additional kind of sporty feel while riding, and your handlebar to jothesto wide hoy and alop close hoy, which give you a completely upright riding position. So মই অলপ পিছত বাইকখন চলাই দেখিলে আপোনালোকক ৰাইডিঙৰ বিষয়ে গোটেইখিনি ক'ম। Now before that, let me make you hear the engine or the exhaust note of the bike. So this is the idle sound. So the bike sounds quite loud. I think 80 segment this is the loudest one, and I think they have some kind of modified the exhaust in this particular jikhon test drive ase. Normal jikhon normal Yezdi Roadster hai tar common might sound to mild hoy, and let me tell you, ei bike kon apnaloke pai jabo dual silencer. So yet ki hoy basically, though this is a single cylinder, by the side valve thakar karone jiketa exhaust valve thake, exhaust valve pora directly yat যেটো silencer আছে বা exhaust port আছে হেতু কানেক্ট কৰিছে, যাৰ কাৰণে they can give twin silencers even in the single cylinder engine. So this is a classic Java design language. So overall the bike looks quite good from all the angle. Now this is all about the looks and features and everything. ইয়াত আপোনালোকে পাই যাব dual channel ABS, front and rear আপোনালোকে পাই যাব dual channel ABS. So overall the bike looks very nice. So now it's this is all about the aesthetics. Now I'll ride the bike and I'll show you how this bike rides and how this bike performs on the highway. So বন্ধুসকল এতিয়া এবাৰ এই মজাৰ Yezdi Roadster খন চলাই চাওঁ, চলাবলৈ বাইকখন কেনেকুৱা হয়। So let's fire it up. So এখন start কৰিবৰ কাৰণে this is the start stop engine cut off button, and ইয়াতে হৈ গ'ল self, and you have to press the clutch to start this bike. So instrument controller যেটো ভিজিবিলিটি আছে যথেষ্ট ভাল, বাট অলপমান বেছি ৰিফ্লেক্ট কৰে, সেইটো হয়তো কেতিয়াবা ব্ৰাইট চাইন লাইটত অকণমান দিগদাৰ দিব পাৰে। Now idle, if I can feel vibration বহুত minimal, vibration almost nil at the idle. So এটা বাইকখন চলাওঁ। So এই বাইকখনক মই যেনেকৈ ক'লোঁ পাৱাৰ দি আছে 334cc single cylinder liquid cooled DOHC engine, যিয়ে পাৱাৰ প্ৰডিউচ কৰে 29.7 bhp আৰু ইয়াৰ টৰ্কটো হ'ল 29.2 নিউটন মিটাৰ। So initial pickup is quite good, but I think যেটো ইয়াৰ টৰ্ক আছে লো এণ্ড টৰ্কটো অলপমান কম মোৰ ফিল হয়, but the suspension setup is quite good. টাৰ্ণিঙতো চলাবৰ কাৰণে বাইকখন যথেষ্ট ভালে পাইছোঁ, টাৰ্ণ ল'বলৈ ইজ নট হাৰ্ড। কিছুমান ক্ৰুজাৰ বাইকত যিটো এজিলিটি থাকে এজিলিটিটো বহুত কম, বাট এইখনৰ এজিলিটিটো মই ইমান বেয়া পোৱা নাই, এণ্ড দি ব্ৰেকছ আৰ গুড এজ ৱেল। চ' ইনিচিয়েল ইম্প্ৰেশ্যন ইজ গুড, ইনিচিয়েল পিকআপ ইজ গুড, বাট যিটো লো এণ্ড টৰ্ক আছে লো এণ্ড টৰ্কটো কুড হেভ বিন বেটাৰ। 3000 RPM পিছৰ পৰাহে বাইকখন অকণমান এলাইভ ফিল হয়, তাৰ আগলৈকে ইঞ্জিনটো অকণমান ডাল টাইপ ফিল হয়, but as soon as you crosses the 3000 RPM and reaches up to the 4000 RPM, the bike starts to perform really nice. So yeah, gear ratio on the taller side, but I'm loving this exhaust note of the bike. He apna cholaute jothesto boria feel diye because of this loud exhaust, and city major bike kon direction change koribole moi iman okhubidha poa nai. And look at the pickup, goes quite fast. Pickup is just boria, and you can feel the power of this bike. Jeneke 30 bhp the power ase, you will definitely feel it once it crosses the 4000 RPM. 4000 RPM pisot yar gote power or torque to greto aha start hoy, and you will
Love this bike after 4000 rpm. And vibration, if I talk about the vibration is really very less, but after 6000 rpm, if you push it too hard, like আপোনালোকে যদি 6000 মান পুশ কৰি দিয়ে, 6000 rpm পিছত অকমান এটা ফিল হয়, নোহোৱা নহয়, অকমান ভাইব্ৰেশ্যন ফুট পেক্সৰ ফিল হয়, বাট before 6000 rpm আপোনালোকে ভাইব্ৰেশ্যন যথেষ্ট কম পাব. Now let's check the suspension. Yes, suspension is somehow on the softer side, but it is not too soft ki ই আপোনাৰ হেণ্ডলিঙত এফেক্ট কৰিব. যেনেকৈ মই ক'লোঁ, হেণ্ডলিং যথেষ্ট ভাল, ডাইৰেকশ্যন চেঞ্জটো যথেষ্ট বঢ়িয়া হয়. If you can see direction change is very good, but as a cruiser bike হিচাপে I think suspension setup is on point, neither too soft nor stiff. এটা বঢ়িয়া on point এটা টিউনিং কৰিছে, যিয়ে আপোনালোকক লং ৰাইডত বা খলাউমা ৰাস্তাত, এতিয়া এইটো অলপমান আনডিউলেশ্যনৰ ৰোড হয়, আনইভেন ৰোড হয়, বাট ইয়াতো চকটো খুব ধুনীয়াকৈ এবজৰ্ভ কৰি গৈ আছে. ইফ আই টক এবাউট দি ক্লাচ ইজ অন দি হেভিয়াৰ ছাইড, অকণমান ক্লাছডাল হেভি ফিল হৈছে, বাট গিয়াৰ বক্স ইজ কুৱাইট গুড, কুৱাইট স্মুথ, গিয়াৰটো অন স্পট হয়, গিয়াৰ মিছ তেনেকৈ নহয়. এণ্ড য়েছ, ব্ৰেকছ আৰ ৰিয়েলি নাইচ. আগৰ ডিছ ব্ৰেকখন যথেষ্ট ডাঙৰ হয়, 320 mm ডিছ ব্ৰেক হয়, যিখন মই ভাবোঁ ইম্পেৰিয়েলৰ 400 আছিল. চ' ডাঙৰ ডিছ ব্ৰেক হোৱাৰ কাৰণে ইয়াৰ বাইটো যথেষ্ট বঢ়িয়া হয়, প্লাছ ইউল গেট ডুৱেল চেনেল ABS এণ্ড এক্সষ্ট নোটটো ক'বই নালাগে. নাও চিন্স ইট ইজ এ 334cc বাইক, চ' মাইলেজটো ডেফিনেটলি অকণমান হয়তো কম হ'ব, বাট এজ পাৰ দি জাভা অৰ এজ পাৰ দি ক্লাছিক মটৰ্ছ, দিছ বাইক উইল গিভ ইউ এ মাইলেজ অফ এৰাউণ্ড 30 to 32 km per liter, which is I think decent enough in the category. So চলাই মই বাইকখন যথেষ্ট ভাল পাইছোঁ, I have to say. If your competitor is, if you talk about the classic 350 or the meteor 350, I think if you compare the power with other two bikes, I think this is really, you can feel that this is the most powerful bike in its segment. If you talk about power or the way the power delivers, at a linear power delivery hoy, but I think low end torque to common jodi besi holten aur lab solai maza lagileten. Now if I want to push hard, it again responses quite well. Engine খুব ধুনীয়াকৈ রেসপন্স দিয়ে, টোটাল ঘূৰা মাত্ৰকে বাইকখনে দৌৰিব ষ্টাৰ্ট কৰে, এণ্ড ইউ উইল ডেফিনেটলি লাভ ইট. চ' এখন চিৰিয়াছলি বঢ়িয়া বাইক Yezdi বনাইছে. এইখনৰ পিছত I'll take a test ride and I'll make a video of the scrambler and the adventure as well. So stay tuned for those videos. তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, আদাৰৱাইজ আপোনালোকে গম নাপাব যে মই ভিডিঅ'টো কেতিয়া দিলোঁ, এণ্ড লগতে বেল আইকনটো দিব লাগিব যাতে ভিডিঅ'টো অহাৰ লগে লগে আপোনালোকে তাৰ ন'টিফিকেশ্যনটো পাই যায়. এণ্ড টেষ্ট ৰাইড বাইক, চ' মিৰৰকেইখন তেওঁলোকে খুলি থৈছে. আই ডোণ্ট ন' দ্য ৰিজন বিহাইণ্ড ইট, বাট মিৰৰখন খুলি থোৱাৰ কাৰণে আই কেন নট টেল ইউ এবাউট দি ৰিয়াৰ ভিউ মিৰৰ ভিউ কেনেকুৱা হয়. চ' অভাৰঅল এখন যথেষ্ট বঢ়িয়া বাইক. পিক আপ, লাভ দ্য ৱে দি পাৱাৰ ডেলিভাৰ্ছ. চাওঁ এতিয়া কিমান তললৈকে বাইকখনৰ লো এণ্ড টৰ্কটো আছে. 30 কিলোমিটাৰত যদি মই 4 নম্বৰ লগাওঁ, আমি 23, অকণমান জাৰ্ক ফিল হয়. 4 নম্বৰ গিয়াৰ যদি আপোনালোকে বেছি শ্ল' কৰে, ইউ উইল ফিল এ জাৰ্ক, বাট 3 নম্বৰত ধুনীয়াকৈ পিক আপ লৈ লয়. লেটছ পুছ হাৰ হাৰ্ড. ইঞ্জিন ৰেছপন্সটো যথেষ্ট বঢ়িয়া, এণ্ড ইঞ্জিন ইজ কুৱাইট ৰিফাইণ্ড, আই মাষ্ট চে, বাট ইট ইজ নট এজ ৰিফাইণ্ড এজ দি CB350, বাট this engine is quite refined. অকণমান ইঞ্জিন হিটিঙৰ মই এটা ইছ্যু পাই আছোঁ. আই কেন ফিল এ লিটল বিট অফ হিট অন মাই লেগছ. ইঞ্জিন হিটিং হয়তো অকণমান ইছ্যু আছে, বাট এনিৱেজ ইটছ এ টেষ্ট ৰাইড বাইক. চ' বাইকখন বহুত ধৰণে চলায়, চ' টেষ্ট ৰাইডৰ বাইকত অকণমান ইছ্যু থকাটো ইজ ভেৰি জেনুইন. চ' এই বাইকখনে যদি চিট হাইট আছে সেইটো হ'ল 790 mm, যিটো ডিচেণ্ট এনাফ. মই যেনেকৈ আপোনালোকে দেখুৱালোঁ, মই বহি খুব ধুনীয়াকৈ মাটিত দুখন ভৰিয়ে ঢুকি পাইছোঁ, এণ্ড ইয়াৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ ইজ ভেৰি গুড এনাফ. 175 mm ইয়াৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ হয়, যিটোৱে অলপমান খলাউমা পেটছতো বা সৰু সুৰা মাইল্ড অফ ৰ'ডিঙতো কোনো ধৰণৰ আপুনি অসুবিধা নাপাব. এণ্ড ইয়াৰ যিটো ৱেইট হয় সেইটো 184 kg হয়, কিন্তু আপুনি চলাতে ৱেইটটো কোনো কাৰণে ফিল নকৰে বিকজ অফ দি ল' চেণ্টাৰ অফ গ্ৰেভিটি. চ' বন্ধুসকল, আজি এইটোৱে আছিল Yezdi Roadster এটা ডিটেইল ৰিভিউ. আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে. যদিহে আপোনালোকে এখন নতুন ক্ৰুইজাৰ বাইক লোৱাৰ কথা ভাবি আছে, আজিকালিতো মাৰ্কেটত অপশ্যন বহুত আছে, বাট ষ্টিল আই উড চে ইউ মাষ্ট try and test ride this Yezdi Roadster. This is definitely a very
a good bike in this segment, and I have to say this is the most powerful bike. Jodi apnaloke power bhal pai, jodi apnaloke cruiser jaunte apnaloke ekta high speed cruiser dorkar hoy, you want a power cruiser type of bike, then I think you should definitely go and check this Yezdi Roadster. I'm sure you're going to love this bike once you ride it. So apnaloke jodi Yezdi Roadster ba Yezdi jikono other black bike or Yezdi bajaba bike or because janibo khuje ba, if you want to take a test ride of those bikes, especially if you want to take a test ride of this Yezdi, then আপোনালোকে সুন্দৰপুৰত থকা যেটো প্ৰজেশ অটোমোবাইলছ আছে, প্ৰবেশ অটোমোবাইলছৰ যেটো জাবা Yezdi ডিলাৰ আছে, তালে আহক, আহি বাইক এখন চাওক, টেষ্ট ড্ৰাইভ লওক, এণ্ড তাৰপিছত ডিচাইড কৰক যে আপোনালোকৰ কাৰণে কোনখন বাইক বেষ্ট হয়. বাট আই উড সে দিছ ইজ ডেফিনেটলি এ ভেৰি গুড বাইক, বাট ইফ ইউ লাভ পাৱাৰ এণ্ড ইফ ইউ লাভ স্পীড, দেন তো দিছ বাইক ইজ ডেফিনেটলি মেণ্ট ফৰ ইউ. So yes, a very good product from Yezdi, and more description at Prajesh automobiles or gote details kini contact details kini dine apnaloke tat goi taklok contact kori e bikeono test drive lobo pare. So prices already screen at ahi goise, apnaloke price kini dekhise sake, to this is the price for the Yezdi Roadster. So yes, বন্ধুসকল আজি এটো আছিল Yezdi Roadster ওপৰত মোৰ এটা ডিটেইল ৰিভিউ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে. যদি ভাল পালে এটা লাইক নিশ্চয় কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব নিজৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজত. যদিহে কোনোবা এখন নতুন বাইক লোৱাৰ কথা ভাবি আছে, তেনেহ'লে লেট দেম ন' এবাউট দিছ নিউ ক্ৰুজাৰ বাইক ফ্ৰম দি লিজেণ্ডেৰী Yezdi. এণ্ড যিসকল নতুন ভিউৱাৰ্ছ হয়, ডু ছাবস্ক্ৰাইব টু মাই চেনেল অসমীয়া হুইলছ. মই ইয়াতে অসমীয়াত গাড়ী বাইকৰ লগত ৰিলেটেড সকলো ধৰণৰ ভিডিঅ'জ, নতুন নতুন গাড়ীৰ ৰিভিউজ ইন ডিটেইল আপোনালোকলৈ মই আনি থাকোঁ. চ' ডু ছাবস্ক্ৰাইব টু দি চেনেল এণ্ড প্ৰেছ দি বেল আইকন. চ' আজিলৈ ইমানে বন্ধুসকল, মই পুনৰ আহিম আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ, এখন নতুন গাড়ী বা বাইকৰ ৰিভিউ লৈ. তেতিয়াহ'লে আপোনালোক সকলো হাঁহি থাকক আৰু সুখত থাকক. দিছ ইজ জ্যোতি চাইনিং অফ ফৰ টুডে. বাই বাই.